মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে তেওঁ আজি ৰাজহুৱা বক্তব্যত কৈছে যে কংগ্ৰেছৰ একো কথা বিশ্বাস কৰিব দিয়া নাই। আপোনাৰ প্ৰতিক্ৰিয়া কি? তেওঁক বিশ্বাস কৰিছিল লাখপতি বাইদেউ বুলি কৈছিল, এগৰাকীও লাখ টকা পোৱা নাই। তেওঁক বিশ্বাস কৰিছিল পঁচিছ লাখকৈ চাকৰি পাম বুলি, এতিয়া 1,50,75,00,000ৰ ভিতৰত তেওঁ 1,00,000 দিওঁতেই তেওঁ টানাটানি লাগিছে। তেওঁলোকে কৈছিল যে 450 টকা কংগ্ৰেছৰ দিনত গেছৰ দাম আছিল, আমি 200 টকা কৰি দিম। গতিকে তেওঁৰ কথা কি শুনিব? তেওঁৰ মহিমা অপাৰ। তেওঁৱেই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সমালোচনা কৰিছিল, তেওঁৱেই তৰুণ গগৈক আৰু হিতা শইকীয়াক মাক দেউতাকৰ লগত তুলনা কৰিছিল, তেওঁৱেই আজি কোন সময়ত কি কয় তেওঁ পানী যাৰ যি আকাৰত হয় তাৰ আধাৰত হয় তাৰ আকাৰ লয়। গতিকে তেওঁৰ কথা আৰু কি ক'ব? এদিন কয় 14টাত জিকিম, এদিন কয় 13টাত জিকিম, এদিন কয় 12টাত জিকিম, এদিন কয় 11:30টাত জিকিম। মুখ্যমন্ত্ৰীয়ে যদি 11:30 বুলি কয় তেতিয়া সেই মুখ্যমন্ত্ৰীয়ে কথাটো মই উত্তৰ নিদিওঁ। মুখ্যমন্ত্ৰী এনে তৰল কথা কোনো মুখ্যমন্ত্ৰী অসমত যিমান হৈছে আজিলৈকে কোৱা নাই। সেইকাৰণে মুখ্যমন্ত্ৰীৰ কথা মোক আপোনালোকে সোধাতকৈ তেওঁকে সুধিব। তেওঁ আজিৰ কথাৰ লগত কালিৰ মিল নাই, কালিৰ কথাৰ লগত পৰহিৰ মিল নাই। আৰু এটা কথা কৈছে যে মোদীৰ গেৰেণ্টি অসমৰ মুখ্যমন্ত্ৰীৰ ৱাৰেণ্টি, মোদীৰ গেৰেণ্টি আৰু মুখ্যমন্ত্ৰীগৰাকী 15,00,000 টকা যে দিছিল সেইটো গেৰেণ্টি কি হ'ল? 15,00,000 কৈছিল নহয়, ইহি পুৰণা মিল জেগা দি দিছিল 100 দিনৰ ভিতৰত, সেইটো গেৰেণ্টি কি হ'ল? 450 টকাৰ গেছ 200 টকাত দিম বুলি কৈছিল আধাত, 1,200 টকা গেৰেণ্টি হৈ গ'ল। 200 টকা গেৰেণ্টি দিম বুলি কৈ 1,200 টকা দিলে। লাইটৰ বিল যি লোকসকলে 200 টকা দিয়ে আজিকালি 1,000 টকা আহিছে, সেইটো হ'ল গেৰেণ্টি। ধাৰ নলওঁ বুলি তৰুণ গগৈ ডাঙৰীয়াক বিধানসভাত কনোৱাই দিলে, 10,000 টকা ধাৰ আছিল, 10,000 কোটি টকা, এতিয়া 1,50,000 কোটি টকা হিমন্ত বিশ্বৰ গেৰেণ্টি ধাৰ লৈছে। গেৰেণ্টি মানে আমাৰ এটা কথা আছিল নহয় যে যদি সঁচা মিছা কথাটো সঁচা ক'ব লাগে জোৰ দি ক'বা, আৰু এই কথাখিনি হিমন্ত বিশ্ব শৰ্মাই হিটলাৰৰ পৰা শিকিছে যে যেতিয়া অত্যাচাৰ কৰে জোৰ দি ক'ব লাগে যে এই কথাটো যাতে মিছা কথাটো সঁচা কৰিব পাৰে। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কথাবিলাক বুজিছে, সেইকাৰণে এইবাৰ চাব আপোনালোকে কেইদিনমানৰ আগৰ বতৰ আৰু আজি সলনি হৈছে নে নাই। লুৰিণজ্যোতি গগৈ জিকিব, গৌৰৱ গগৈ জিকিব, পদ্যুৎ বৰদলৈ জিকিব, লৰজিনা টিকি জিকিব, আৰু আজিতো আপোনালোকে দেখিছে মোৰ মুখখন দেখি যে ৰকিবুল হুছেইনো তেওঁৰ বন্ধু বধু ভাইক বহুভূতত হৰুৱাই ৰাইজৰ আশীৰ্বাদত আৰু সকলোৰে সমৰ্থনত মহান আল্লাহ তালাই আমাক গ্ৰহণ কৰিব আৰু বহুভূতত আমি বিজয়ী হ'ম। পাঁচটা জিতিব নেকি কংগ্ৰেছ দলে? সংখ্যাটো আল্লাহ নাৰাজ হ'ব, কিমান ভোটত জিকিব তেওঁলোকে ক'ব, মই নকওঁ। কিমান ভোটত জিকিব আল্লাহ তালাহে জানিব, ভগৱানেহে জানিব, ৰাইজে ভোট দিব তেওঁ আৰু গণনা কৰাৰ পিছতহে জানিব। তেওঁলোকেহে অতি আপোনাৰ মানৱ, আমিতো অতি মানৱ নহয়। গতিকে কি আমি যে বহু ভোটত জিকিম সেইটো কথা ক'ব পাৰোঁ, কিমান ভোটত জিকিব কিমান আমি আমাৰ কথাৰে মিছা কথা এটা হ'লে পিছত যদি সঁচা হয় আমি লাজ পাওঁ। মুখ্যমন্ত্ৰীটো লাজ নাপায়, মুখ্যমন্ত্ৰীটো আৰু তাৰো জোৰকৈ কয়, 10,000 কোটি টকা ধাৰ লওঁতে তৰুণ গগৈক এছেম্বলিত কন্দুৱাই দিলে, ধাৰ নলওঁ বুলি ভাবিছিল সেই মুখ্যমন্ত্ৰীয়ে, এতিয়া 1,50,000 কোটি টকা গেৰেণ্টি হিচাপে তেওঁ ধাৰ লৈছে। গোটেই মানুহক তিতা কেহা খাইছে, এটাৰ পিছত এটা বস্তুৰ দাম বাঢ়ি গৈছে। যাৰ কেঞ্চাৰ হৈছে সেই লোকসকলে আজি কান্দিছে, দুখীয়া মানুহে। যাৰ পেটৰ বিষ হৈছে সেই ল'ৰা মানুহসকলৰ যাৰ বিষ আছে সেইসকলে কান্দিছে। এই নিৰ্বাচনী বতৰত এবিধ দুবিধ নহয় 800বিধ ঔষধৰ দাম 4 গুণ 5 গুণতকৈ বাঢ়ি গৈছে। সেইকাৰণে আজি কৈছোঁ মানুহে থাকিব নোৱাৰা এটা অৱস্থা হৈছে, মানুহে শান্তিয়ে থাকিব বিচাৰিছে, ধুবুৰীবাসী ৰাইজে শান্তিয়ে থাকিব বিচাৰিছে, যাতে কৰ্ম কৰি খোৱা লোকক চৰকাৰৰ পৰা কিবা দিয়ক নিদিয়ক, যাতে ঘৈণীয়েকক বুকুৰ পৰা গিৰিয়েকক যাতে কাঢ়ি লৈ নাযায়, বুকুত যাতে ডেকা ল'ৰাবিলাকক গুলিয়াই নিদিয়ে, ভৰিত যাতে গুলিয়াই ঘূনীয়া নকৰে, পঢ়ি থকা ল'ৰা ছোৱালীক স্কুলত অহাকালি মেট্ৰিক পৰীক্ষা আছে, ঘৰটো যাতে ভাঙি নিদিয়ে, কিতাপবিলাক যাতে হাতীৰে গচকি নিদিয়ে, তাৰ ৰক্ষাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাক আঁতৰাব লাগে। হিমন্ত বিশ্বক আঁতৰাবৰ কাৰণে UDF নাইকিয়া কৰিব লাগিব। UDF নাইকিয়া কৰিবলৈ হ'লে আমাৰ বদৰুদ্দিন আজমল ডাঙৰীয়াক সংঘটোৰ পৰা আঁতৰাব লাগিব। বদৰুদ্দিন আজমল ডাঙৰীয়াক যেতিয়া আপোনাৰ সংঘটোৰ পৰা আঁতৰাব, UDF নাইকিয়া হ'ব, আপুনি দিছপুৰত হিমন্ত বিশ্ব শৰ্মাৰ চকী লৰি যাব। তেওঁৰ কৰ্ম, তেওঁ NRC সময়ত মানুহক সহায় নকৰিলে, তেওঁ
ভিত্তিবছর 51-71 সময় মানুহক সহায় নকৰিলে, এই মানুহখিনিক ঠাট্টা মস্কৰা কৰিলে। তেওঁ কৈছে যে মুসলমান ডেকা ল'ৰাবিলাকে ছোৱালী দেখিলে তেজটো গৰম হৈ যায়। তেওঁ কৈছিল যে এই মুসলমান লোকসকলৰ চুৰি ডকাইতৰ লগত সম্বন্ধ। তেওঁ কৈছিল যে মই পাক্কা বিজনেছমেন, মই পইচা মোক যোনে দিয়ে এনেকৈ দেখাই দিছিল তেওঁৰেই কাম কৰিম। সেইকাৰণে এই কথাবিলাক এতিয়া ভূতৰ আকাৰ লৈছে, সেইকাৰণে তেওঁ আজি শংকিত। যদি আপুনি জিকে ধুবুৰী সমষ্টিত, প্ৰথম কাম আপুনি কি কৰিব? প্ৰথম কাম কৰি মানুহৰ নিৰাপত্তা, যাতে মানুহে কৰ্ম কৰি খোৱা লোক, সেই লোকসকলে যাতে শান্তিৰে হ'ব পাৰে, নিজৰ ল'ৰা ছোৱালী লৈ শান্তিৰে শুই থকা অৱস্থাত যাতে গিৰিয়েকক ঘৈণীয়েকৰ বুকুৰ পৰা কাঢ়ি লৈ যাব নোৱাৰে, যাতে বুকুত গুলিয়াব নোৱাৰে, ভৰিত গুলিয়াব নোৱাৰে ডেকা ল'ৰাবিলাকক, ঘৰবিলাক যাতে ভাঙিব নোৱাৰে, তাৰ কাৰণে নিৰাপত্তা দিয়াটোৱেই আমাৰ এই কৰ্ম কৰি খোৱা লোকসকলৰ প্ৰধান দায়িত্ব আৰু কৰ্তব্য। ধুবুৰীৰ পৰা 1000 কিলোমিটাৰ দূৰত উৰি যাব, এই কথাবিলাক তেওঁ কি উত্তৰ দিব? এইবিলাক কথা কয় নেকি? তেওঁতো আৰু কথা কৈছে, তেওঁ কৈছে তেওঁ বুঢ়া বাঘ, মই ছাগলী, মোক চুবাই চুবাই খাব, কোৱা নাই এইবিলাক কথা কয় নেকি? তেওঁহে কৈছিল যে মোৰ এই দাঁতেৰে নহ'ব, মই লণ্ডনত দাঁত লগাই আনিব লাগিব। যে কেতিয়া তেওঁ দাঁত লগাব, কেতিয়া আহিব, তাৰমানে তেওঁ বস্যতা স্বীকাৰে কৰিলে। আৰু কৈছে নহয় কি কৈছে, এইবিলাক কথা কয় নেকি এজন মানুহে? যে মোৰ 7টা ল'ৰা ছোৱালী, মোৰ জোৰ বেছি, ৰখি বুলিছোঁ নাই এটা ল'ৰা, কোৱা নাই তেওঁ জোৰটো এইবিলাক কামত লগাইছে, মই জোৰটো NRC মানুহ ৰক্ষা কৰিবৰ কাৰণে লগাইছোঁ।